মূল উদ্দেশ্যটো হল আমাৰ যিটো টার্গেট গ্রুপ আছে মাতৃ আৰু শিশুসকলক তেওঁলোকক সঁচা অৰ্থত পোষণটো সুখাদ্য দিয়াৰ আমাৰ মূল উদ্দেশ্য হল তো আজি চিৰাং ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ দ্বাৰাই যিটো মাহজোৰা পোষণ পোষণ মেলা আয়োজন কৰি আজিৰ পৰা আৰম্ভ কৰা হ'ল গতিকে খুব ভাল লাগিছে ইয়াত সকলো আমাৰ ছ'চিয়েল ৱৰ্কাৰ কৰ্মীসকল ইয়াত আহিছে আমাৰ মানে অংগনাবাদী কৰ্মীসকল ইয়াত আহিছে অফিচাৰসকল ইয়াৰ চব আহিছে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ইয়াত আছে আমি সকলো জনপ্ৰতি ইয়াত সকলোৱে একগোট হৈছোঁ আমি একেলগে মিলাই পেলাই আমাৰ চিৰাং ডিষ্ট্ৰিক্টত যিটো মানে পোষণৰ বিষয়ে যিটো সজাগতা সৃষ্টি কৰিব লাগে সেইকাৰণে আমি একেলগে কাম কৰিম আৰু খুব ভাল লাগিছে সঁচা অৰ্থত আমি মাতৃসকলৰ স্বাস্থ্য ভাল হ'ব লাগিব আমাৰ শিশুসকলৰ স্বাস্থ্য ভাল হ'ব লাগিব হেলদি ইণ্ডিয়াৰ ইয়াৰ কথা কোৱা হৈছে গতিকে মাতৃসকলৰ গৰ্ভত যদি ভাল বাচ্চা যদি জন্ম দিয়াব পাৰোঁ তেতিয়াহে হেলদি ইণ্ডিয়া ইয়াৰ সম্ভৱ হ'ব গতিকে প্ৰথম কথাটো হ'ল আমি সুখাদ্য আমি দিব লাগিব তাৰপিছত সু মাতৃসকলক স্বাস্থ্যৰে যাতে জন্ম দিয়াব পাৰে ইয়াৰ কাৰণে আমি যত্ন ল'ব পাৰোঁ আজি আমাৰ ভাৰত চৰকাৰ তথা অসম চৰকাৰ তথা আমাৰ বি টি আৰ চৰকাৰ নিৰ্দেশ মৰ্মে যিহেতুকে পোষণ মাহ আমাৰ 1 ছেপ্টেম্বৰৰ পৰা আগন্তুক 30 ছেপ্টেম্বৰলৈকে 1 মাহজোৰা পোষণ মাহ আমাৰ উদযাপিত কৰা হ'ব হৈ আছেহি আৰু ইয়াৰ লগতে আমাৰ মাতৃবন্দনা সপ্তাহ যোৱা 1 তাৰিখৰ পৰা 7 তাৰিখলৈ আমাৰ মাতৃবন্দনা সপ্তাহ আমাৰ পোষণ মাহৰ লগতে উদযাপিত কৰি আছোঁ আমি চিৰাং জিলাত এয়ে আমি দুৰ্ভাগ্যক্ৰমে আমি 1 তাৰিখত ইনাগ্ৰেশ্যন কৰিব পৰা নাই আজি আমি চিৰাং জিলাত পোষণ মাহ যে উদযাপিত কৰা হৈ আছে এইটো সম্পৰ্কে আমি ইনাগ্ৰেশ্যন কৰিলোঁ আৰু এই সভাতে আমাৰ স্থানীয় ৰাজ্যসভাৰ এম পি মহোদয়ক লৈ পেলাই আৰু আমাৰ স্থানীয় এম এল এ মহোদয় ছাৰক লৈ পেলাই আৰু আমাৰ স্থানীয় বি টি আৰৰ ই এম ছাৰক লৈ পেলাই চিৰাং জিলা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ সহযোগত আমি আৰু লাইন ডিপাৰ্টমেণ্টৰ সহযোগত আমি চিৰাং জিলা ডি চি কনফাৰেন্স হলত পোষণ মাহ যেনেকৈ উদযাপিত হৈ আছে এইটো আমি ইনাগ্ৰেশ্যন কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ এই পোষণ মাহৰ জৰিয়তে আমাৰ এই চিৰাং জিলাৰ কোন কোন আমাৰ ভাইটি ভণ্টিসকলক শিশুসকলক আমাৰ গৰ্ভৱতী মাতৃসকলক আমাৰ প্ৰসূতি মাতৃসকলক আৰু আমাৰ কিশোৰীসকলক আমি এই পোষণ মাহৰ জৰিয়তে উন্নতি কৰিব পাৰিম আমি তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি তেওঁলোকৰ আমি স্বাস্থ্যবিলাক উন্নত কৰিব পাৰিম বুলি আমি আশা ৰাখিছোঁ আৰু বিশেষকৈ আমাৰ এই যে চিৰাং জিলাত উত্তৰ অঞ্চলত মানে পিছপৰা শ্ৰেণীসকল আমাৰ চব দুখীয়া শ্ৰেণীসকল মানুহবিলাক আছে আদিবাসী সম্প্ৰদায় তেওঁলোকক আমি চিৰাং জিলা প্ৰশাসনৰ ফালৰ পৰা তথা আমাৰ সমাজ কল্যাণ বিভাগৰ ফালৰ পৰা আমি নিশ্চয় তেওঁলোকক মানে উন্নত কৰিম বুলি ভাবিছোঁ আমি স্বাস্থ্যৰ প্ৰতি